রাজ্যজুড়ি চলিছে হেঁপাহৰ ৰঙালীৰ আনন্দ উল্লাস। বিহু উপলক্ষে নলবাৰীৰ কৈঠালকুচিত উত্তৰ ধৰ্মপুৰ ৰঙালী বিহু সন্মিলনে ললে এক বিশেষ পদক্ষেপ। অঞ্চলটোৰ প্ৰায় 60 গৰাকী 80 টিপৰ ককা আইতাক বিহুৱান প্ৰদান কৰি আশীৰ্বাদ গ্ৰহণ কৰে উত্তৰ ধৰ্মপুৰ ৰঙালী বিহু সন্মিলনে। অনুষ্ঠানত 96 বছৰীয়া ককায়ো গালে বৰগীত। হে কৃষ্ণ বাপ মোক কৰা পৰিত্ৰাণ, ও তনু নাও বুড়ি আখে নাহি কে গি জ্ঞান, কৃষ্ণ তোমাক মই নেবে সুনয়ন। উক্ত অনুষ্ঠানতে গুৱাহাটী GNRCৰ জৰিয়তে ককা আইতাসকলৰ কৰা হয় স্বাস্থ্য পৰীক্ষা। সম্পূৰ্ণ গ্ৰাম্য পৰিৱেশত উত্তৰ ধৰ্মপুৰ ৰঙালী বিহু সন্মিলনে কলৰ ডোনাত দৈ চিৰা, ছাগু, কল, গুড় আদিৰে জলপান আগবঢ়াই সেৱা শুশ্ৰূষা কৰে ককা আইতাসকলক। উত্তৰ ধৰ্মপুৰ ৰঙালী বিহু সন্মিলনৰ এনে পদক্ষেপক ৰাইজে শলাগ লয়। বিহু সন্মিলনৰ উদ্যোগত আজি আমি ৰূপায়ণ কৰিলোঁ এই কাৰ্যক্ৰম। আজি বিহুৰ দিনাখনে আমি নিমন্ত্ৰণ জনাইছোঁ 80 বছৰ বয়সৰ ওপৰৰ 75 গৰাকী লোকক, আমাৰ পিতৃ মাতৃ সদৃশ লোকক আমি নিমন্ত্ৰণ জনাইছিলোঁ অনুষ্ঠানটোত। আৰু তাৰ ভিতৰত কিছু সংখ্যক অসুস্থতা বা আনুষংগিক কাৰণত অনুপস্থিত আছে যদিও প্ৰায় 250 গৰাকী পিতৃ মাতৃ সদৃশ জ্যেষ্ঠ লোক আমাৰ মাজত উপস্থিত হৈছেহি। প্ৰথমতে তেখেতসকলক ইয়ালৈ নিমন্ত্ৰণ জনাই আনি তেখেতসকলক আমি একোখন গামোচা প্ৰদান কৰিছোঁ, বিহুৱান প্ৰদান কৰিছোঁ বিহু কমিটিৰ ফালৰ পৰা। বিহু কমিটিৰ ফালৰ পৰা বিহুৱান প্ৰদানৰ পিছত আমি গোটেই কমিটিখনে এই ধুতি চুৰিয়া আৰু পৰম্পৰাগত সাজ পিন্ধি তেখেতসকলক সেৱা জনাইছোঁ আজি বিহুৰ দিনাখন। কাৰণ তেখেতসকল গোটেইবোৰে আমাৰ পিতৃ মাতৃ সদৃশ, তেখেতসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, তেখেতসকলৰ মত বিচাৰিছোঁ অনুষ্ঠানটো, যে তেখেতসকলে ইয়াত উপস্থিত হৈ কেনে পালে, কি পালে। কিছুমান আৱেগিক হৈ পৰিছে, 96 বছৰীয়া এগৰাকী মানুহে এনে 3-4 মিনিট ধৰি কথা কৈছে, গাইছে, আমি বৰ সুখ পাইছোঁ। তাৰপিছৰ পৰ্যায়ত তেখেতসকলক আমি এটা আপ্যায়নৰ দিহা কৰিছোঁ, কোমল চাউল, চিৰা, চাকু, কল, গুড়, দৈ, মিঠাই, লাড়ু আৰু পিঠা, যিসকলে যি খায় সেইখিনিৰে তেখেতসকলক আমি আপ্যায়ন কৰিবলৈ লৈছোঁ। এতিয়া আপ্যায়ন হ'ব তেখেতসকলৰ। মাজতে আৰু এটা কাম হৈছে, GNRCৰ তৰফৰ পৰা তেখেতসকলক বিহুৱান প্ৰদান কৰিছে গোটেই 80 টিপৰ ব্যক্তিসকলক, আৰু GNRCৰ তৰফৰ পৰাই তেখেতসকলৰ স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থাও কৰিছে। গতিকে আপোনালোকৰ জৰিয়তে আমি বৰ সুখ প্ৰকাশ কৰিছোঁ যে 80 বছৰৰ ওপৰৰ 50তকৈ বেছিগৰাকী মানুহক আমি আজি মাতি আনি বিহুৰ দিনাখন সেৱা এটা ল'ব পাৰিছোঁ গোটেই বিহু কমিটিখনে লগ লাগি। আমি বৰ সুখ পাইছোঁ।